ওয়েলকাম টু বৰপেটা গোট ফাৰ্ম। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ বৰপেটা গোট ফাৰ্মলৈ। এই চাওক, এতিয়া আমি বাৰিষাৰ দিন, মানে বৰষুণে দি আছে কণ্টিনিউ 10 দিনমান বৰষুণে দি আছে। মাথা গৰম হৈ গৈছে বৰষুণৰ কথা ভাবি ভাবি। সেইকাৰণে আমাৰ ছাগলীবিলাকৰ অৱস্থা এনেকুৱা হৈছে বৰ্তমান বৰষুণত। চাওক, তেওঁলোকক ধুনীয়াকৈ আমি খাবলৈ দিছোঁ চাপৰ আৰু এটা বুটৰ বাকলি দুটা মিক্স কৰি কেনে এনেকৈ খাবলৈ দিছোঁ। কি ধুনীয়াকৈ গোটেইকেইটা খাই আছে। এইকেইটা আমাৰ পোৱালি, বৰ্তমানৰ পোৱালি। এইকেইটা ধুনীয়া ধুনীয়া পোৱালি, ক'লা বগা পখৰা ৰাঙা চিঙা হালধা চব পোৱালি আছে এইবিলাক। আৰু এতিয়া আমি ফাৰ্মখন আমি আগৰ জেগাৰ পৰা আমাৰ ঘৰলৈকে চিফ্ট কৰিছোঁ। এতিয়া এই চাওক, চব ভিতৰত এনেকৈ ঘৰত ৰাখিছোঁ। আজি অলপমান বৰষুণ নাই, সেইকাৰণে অলপ বাহিৰত আমি এৰি দিছোঁ খাবলৈ। এই ধুনীয়াকৈ খাই আছে সিহঁতেও। অলপ মস্ত ভোক লাগিছে, কি কৰিব আৰু, ঘাঁহ পানী নাই। এই অলপ চলপ ঘাঁহ আছে, এতিয়া খাব। খাই কেনে আৰু পোৱালিবিলাক এনেকৈ খাবলৈ দিছোঁ, নহ'লে কান্দি থাকে সিহঁতে, পেং পেঙি কৰি থাকে বিৰাট। এইটো এটা পোৱালি, ধুনীয়া পোৱালি, এটা ডাঙৰ পোৱালি, 2 মাহৰ পোৱালি। এইটো হাইব্ৰিড পোৱালি আমাৰ, ধুনীয়াকৈ খোজাই আছে গা চা মস্তিকৈ। আৰু এটা হাইব্ৰিড আছে, এইটো হাইব্ৰিড পোৱালি। এই হাইব্ৰিড কেইটামান আছে আৰু এই গোটেইকেইটা হাইব্ৰিডেই মোটামুটি। এইকেইটা মই এইবাৰৰ কাৰণে মই ফাৰ্মত ৰাখিম। আৰু কোনোবাক যদি ডাঙৰ ছাগলী লাগে, এইবিলাক আমাৰ ডাঙৰ ছাগলী আমি কিছুমান বিক্ৰী কৰিম। ডাঙৰ ছাগলীবিলাক বিক্ৰী কৰিম, কাৰণ মোৰ তাতে পোৱালি আহি গৈছে, এতিয়া ক্ৰছ পোৱালি, এইবিলাক আমি ৰাখিম। চ' যিবিলাক কোনোবাক যদি লাগে, ডেছক্ৰিপশ্যনত মোৰ ফোন নম্বৰ দিয়া থাকিব, তাতে ফোন কৰিব। ফোন কৰিলে আৰু ফোন কৰি যোগাযোগ কৰিব যদি ডাঙৰ ছাগলী লাগে। ধন্যবাদ। জয় আই অসম, নমস্কাৰ, শুভৰাত্ৰি। শুভৰাত্ৰি বুলি কৈছোঁ যে অলপ পিছত বৰষুণ দিব, সেইকাৰণে শুভৰাত্ৰি।